গাঁওখোৱা অভয়াৰণ্যত বৰ্তমান চলিছে চোৰাং মাছ ব্যৱসায়ী আৰু চোৰাং কাঠ ব্যৱসায়ী দৌৰাত্ম। মই য'ত থিয় হৈ আছোঁ এইটো সুতিৰপৰ আঞ্চলিক বন বিভাগ কাৰ্যালয়ৰ 100 মিটাৰ নীলগড় ৰিংবান্ধৰ মাথাউৰি। মোৰ পিছপিনে আছে লাওখোৱা অভয়াৰণ্য আৰু মোৰ বাওঁপিনে আছে ৰৌমাৰী বিল। এই লাওখোৱা অভয়াৰণ্যত কিছুদিন পূৰ্বে প্ৰাকৃতিক দুৰ্যোগৰ কাৰণে বহুকেইখন গছ উভালি পৰিছিলে। চোৰাং কাঠ ব্যৱসায়ীয়ে এই গছবিলাকৰ প্ৰায় 70% গছ উঠাই লৈ যায়। আনহাতে কিছুদিন পূৰ্বে এটা গছ চোৰাং কাঠ ব্যৱসায়ীয়ে কাটি থৈ যায়। এই বিষয়ে সুতিৰপৰ আঞ্চলিক বন বিভাগ কাৰ্যালয়ক অৱগত কৰোৱা হৈছিল যদিও কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। আনহাতে ৰৌমাৰী বিলত দিনে নিশাই চোৰাং মাছমৰীয়াই মাছ মাৰিয়েই আছে আৰু এই মাছবোৰ জুৰীয়া, সুতিৰপাৰ, কালিয়াডিঙা, গৰাজান আদি অঞ্চলত বিক্ৰী কৰি আছে। এই ৰৌমাৰী বিলৰ পৰা 200 মিটাৰ নীলগত থকা সুতিৰপৰ আঞ্চলিক বন বিভাগ কাৰ্যালয় অৱগত যদিও এই বিষয়ে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। স্থানীয় লোকে জনোৱা মতে সুতিৰপৰ বন বিভাগ কাৰ্যালয়ত যিজন উচ্চপদস্থ বিষয়া আছে এই বিষয়াৰ লগত এই চোৰাং কাঠ ব্যৱসায়ী আৰু মাছ ব্যৱসায়ীৰ মিতিৰালি আছে। আজি দেখা পাইছে যে লাওখোৱা অভয়াৰণ্য অন্তৰ্গত যি সুতিৰপৰ খণ্ড বন বিষয়া কাৰ্যালয় এই কাৰ্যালয়ৰ অকণমান নিলগতে কেইদিনমান পূৰ্বে এটা অতি মূল্যৱান গছ শাল গছ কাটি পেলাই থৈ দিয়া হৈছে, যিখন কাটাখাল বিলত পৰি আছে। আৰু এনেদৰে কেইদিনমান পূৰ্বেও যি প্ৰাকৃতিক দুৰ্যোগৰ ফলত যিবোৰ গছ গছনি পৰিছিলে সেই গছ গছনিবোৰ আজি আমি ইয়াত দেখিবলৈ পোৱা নাই। আৰু এই ক্ষেত্ৰত আমাৰ সন্দেহ হৈছে যে সম্পূৰ্ণ বন বিষয়া কৰ্মচাৰীসকলে এই চোৰাং কাঠ ব্যৱসায়ীসকলৰ লগত জড়িত হৈ এইখিনি সৰকাই নিবলৈ সক্ষম হৈছে। গতিকে এই ক্ষেত্ৰত বন বিষয়া কৰ্মচাৰীসকলে চোৰাং ব্যৱসায়ীসকলৰ লগত কোনো আপোচ নকৰি তেওঁলোকে সম্পূৰ্ণ দায়িত্ব নিয়াৰিকৈ পালন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ। আৰু লগে লগে দেখা পাইছে যে দিন দুপৰতে বহু মাছমৰীয়াই চোৰাং মাছমৰীয়াসকলে দিন দুপৰতে তেনেকৈ মাছ ধৰি নি মাছৰ ব্যৱসায় কৰিছে। গতিকে এই ক্ষেত্ৰত যদি বন বিষয়া কৰ্মচাৰীসকল অকণমান সচেতন হৈ থাকে নিশ্চয় তেওঁলোক এনেধৰণৰ অপকৰ্ম কৰিবলৈ বা এই চোৰাং ব্যৱসায় কৰিবলৈ সক্ষম নহ'ব। গতিকে এই যি দিন দুপৰতে তেওঁলোকে এইখিনি কৰিবলৈ সক্ষম হৈছে এই ক্ষেত্ৰত আমাৰ সন্দেহ হয় যে সম্পূৰ্ণৰূপে এই চোৰাং ব্যৱসায়ীসকলৰ এই লগত বন বিষয়া কৰ্মচাৰীসকলৰ এটা গোপন মিথিৰালি আছে। গতিকে এই ক্ষেত্ৰত তেওঁলোকে যাতে কোনো মিথিৰালি নকৰে, এই গোপন ব্যৱসায়ীসকলৰ ক্ষেত্ৰত তেওঁলোকে সম্পূৰ্ণ আৰু কঠোৰ হৈ যাতে তেওঁলোকক নিদন কৰে তাৰ কাৰণে আমি সংবাদ মাধ্যমৰ জৰিয়তে তেওঁলোকক অনুৰোধ জনাইছোঁ। স্থানীয় ৰাইজে এই বিষয়ে উৰ্দ্ধতম কৰ্তৃপক্ষক অৱগত কৰিছিল যদিও আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। ND24